2021 বৰ্ষত টকিঅ' অলিম্পিক অনুষ্ঠিত হ'বনে? অলিম্পিকক লৈ দুই মেৰুত বিভক্ত চৰকাৰ আৰু জনসাধাৰণ। সমগ্ৰ বিশ্বতে কৰোণা মহামাৰীয়ে সংহাৰী ৰূপ ধাৰণ কৰি থকাৰ সময়তে টকিঅ' অলিম্পিকক লৈ সমগ্ৰ বিশ্বতে সৃষ্টি হৈছে সৰব চৰ্চাৰ। দেশখনৰ সাধাৰণ জনগণৰ পিছত এইবাৰ চিকিৎসকসকলেও অলিম্পিক আয়োজনৰ তীব্ৰ বিৰোধিতা কৰিছে। উল্লেখ্য যে 14 মে তাৰিখে জাপানৰ জনগণে অলিম্পিকৰ বিৰোধিতা কৰি ৰাজপথত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰাৰ লগতে 331,000 নাগৰিকৰ স্বাক্ষৰ সম্বলিত আবেদন পত্ৰ আয়োজক মণ্ডলীৰ হাতত তুলি ধৰে। ইয়াৰ পিছতে 18 মে তাৰিখে টকিঅ' চহৰৰ প্ৰায় 6,000 চিকিৎসকে অলিম্পিক আয়োজনৰ বিৰোধিতা কৰি ইতিমধ্যেই বিশ্ব অলিম্পিক সংস্থালৈ পত্ৰ প্ৰেৰণ কৰিছে। ইয়াৰোপৰি দেশখনৰ প্ৰধানমন্ত্ৰী ইউচিডিহে চুগাৰক এখন মুকলি চিঠিও প্ৰেৰণ কৰে। চিকিৎসকসকলে দাবী কৰে যে কৰোণা মহামাৰীৰ সংক্ৰমণ ক্ৰমশ বৃদ্ধি হৈ আছে। অনাগত কেইসপ্তাহমানৰ ভিতৰত কঠোৰ পদক্ষেপ গ্ৰহণ নকৰিলে পৰিস্থিতি আৰু ভয়ংকৰ হৈ পৰিব। এনে পৰিপ্ৰেক্ষিতত দেশত অলিম্পিক আয়োজন কৰাটো কোনো কাৰণতে গ্ৰহণযোগ্য নহয়। কাৰণ কৰোণা ভাইৰাছে যদি জৈৱবলয় ভেদ কৰিবলৈ সক্ষম হয় তেনেহ'লে পৰিস্থিতি অধিক বিষম হৈ পৰিব। কিন্তু ইয়াৰ বিপৰীতে দেশখনৰ চৰকাৰ অলিম্পিক আয়োজনক লৈ নিজৰ স্থিতিত অটল হৈ আছে। কিছুদিন পূৰ্বে জাপান চৰকাৰে উল্লেখ কৰিছিল যে কোনো কাৰণতে বাতিল নহয় টকিঅ' অলিম্পিক। জাপানৰ টকিঅ' চহৰত 23 জুলাইৰ পৰা 28 আগষ্টলৈ অনুষ্ঠিত হ'বলগীয়া অলিম্পিকৰ প্ৰসংগত বিশ্বৰ অন্যতম টেনিছ তাৰকা ৰাফেল নাডাল আৰু ছেৰেনা উইলিয়ামছেও প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ইতিমধ্যেই নাম প্ৰত্যাহাৰৰ ইংগিত দিছে। আনফালে ৰজাৰ ফেডেৰৰেও পৰিস্থিতিক লৈ উদ্বিগ্ন। কিন্তু অলিম্পিক আয়োজনৰ ক্ষেত্ৰত অটল হৈ আছে দেশখনৰ চৰকাৰ। নিউজ ডেস্ক ৰিপৰ্ট, মাই নিউজ এনি। মুকলি হল ডাটা মেচিনৰ নতুন শ্বৰুম, ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্বৰুমত। বোস JBL, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্বৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্বৰুমত। ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্বৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্বৰুম ডাটা মেচিনলৈ। ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়েৰ কল্যাণ জুৱেলাৰ্ছ, GS ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।